Okay, so hi everyone, welcome or welcome back to my channel. Jodi aaj apni pratham bar karne mor video sai se, then welcome to my channel. Aro jodi apnalo mor regular viewer hoy agote mor video sai se, then welcome back to my channel. So aaj e video to la beleg hoy, ma apnalok koise je moi mor wardrobe to alop organize kori asu. Wardrobe to moi declutter kori asu purana clothes bila karon notun clothes ar notun ke anisu. Aro jehetu eta chole ase summer, gotike summer days ot ami bibhinna dhoronor kapur bisari furon hoy jano jate amak comfortable feel korok, bhal feel koru. Otike moi last ke din manor pra ji pinisu Instagram দিছো আপোনালোকে মোক মানে প্ৰায়বিলাকৰ ড্ৰেছৰে মানে মোক সুধি আছে লিংকটো দিবা বা কেনেকুৱা হয় কি হয় তো মই ভাবিলোঁ এটা হল ভিডিঅ' লৈ আন আপোনালোকৰ ওচৰলৈ আৰু মই কিছুমান ড্ৰেছ শ্ব' কৰিম যিবিলাক আণ্ডাৰ 699 ৰুপিজৰ হয় আৰু বহুত এফৰ্ডেবল হয় মই মিণ্ট্ৰাৰ পৰা অৰ্ডাৰ কৰিছোঁ গোটেইখিনি প্ৰডাক্ট এটা হয়তো আপোনালোকে মিণ্ট্ৰা বুলি ক'লে এনেকুৱা ফিল হয় যে মিণ্ট্ৰাৰবিলাক ড্ৰেছবিলাক বহুত বেছি এক্সপেন্সিভ হয় নৰ্মেল ষ্টুডেণ্টবিলাকে কিনিব নোৱাৰে এনেকুৱা একো কথা নহয় আপোনালোকে বিচাৰিব জানিব লাগিব বহুত কিছুমান এফৰ্ডেবল ব্ৰেণ্ডো আছে তাতে আৰু হাই ফাই ব্ৰেণ্ড আছে মানে দুইটা টাইপৰ ব্ৰেণ্ড আছে তাৰোপৰি মিণ্ট্ৰাত বহুত চেল চলিয়ে থাকে ইনফেক্ট এতিয়াও কিবা চেল চলিয়ে আছে গতিকে মিণ্ট্ৰাৰ পৰা আপোনালোকে যদি বিচাৰিব জানে খুব ধুনীয়া ধুনীয়া প্ৰডাক্ট পাব আৰু মিণ্ট্ৰাৰ কাপোৰবিলাক বহুতেই বেছি ধুনীয়া হয় ক্লাছি হয় বহুত পক পক নকৰো বাৰু আৰু মই আজি আপোনালোকক দেখাব গৈ আছো এইখিনি গাইজ ৰেডি সো লেটছ ষ্টার্ট দ্য ভিডিঅ' অকে গাইজ মই এটা অপেন কৰিব লৈছো প্ৰথমটো পাৰ্চেল আৰু তাতে আছে এটা খুব ধুনীয়া গ্ৰীন কালাৰ ড্ৰেছ এটো এটা প্লিটেড ড্ৰেছ হয় আপোনালোকক মই ধুনীয়া কৰি দেখাই দিওঁ আচলতে এনেকুৱা ড্ৰেছ মই ৰিচেণ্টলি পিন্ধিব আৰম্ভ কৰিছো আৰু বহুত ধুনীয়া হয় টোটেল গ্ৰীন হয় কিন্তু আপোনালোকে প্ৰিণ্টটো চাব পাৰে বহুত কমফৰ্টেবল ইয়াতে অলপ অলপ ডিজাইন দিয়া আছে ওপৰটো নেটৰ টাইপ হয় আৰু তাৰ ওপৰত খুব ধুনীয়াকে ডিটেইলত কৰা আছে প্লিটেড ডিটেইল কৰা আছে প্ৰথমতে দেখাওঁ নেক পৰ্চনটো স্কুৱাৰ নেক হয় চেষ্ট পৰ্চনত খুব ধুনীয়াকৈ এনেকে বেলুন টাইপ এটা ডিজাইন দিয়া আছে আমি এইটো পিন্ধিবৰ কাৰণে কিয় কমফৰ্টেবল বিকজ ইয়াৰ ভিতৰত খুব ধুনীয়া কাপোৰ আছে এই কাপোৰটো বহুত ডাঠ হয় প্লাছ পিন্ধিবলৈ বহুত বেছি কমফৰ্টেবল হয় দেন হাতৰলৈ আহোঁ হাততো আছে ফুল লেংথৰ এটা হাত আছে তাকো বেলুন শ্লিভৰ হয় খুব কিউট লাগে দেখি মোৰ পিন্ধি বহুত বেছি ভাল লাগিছে বেক চাইড এডাল চেইন আছে ফৰ এডজাষ্টমেণ্ট এডজাষ্টমেণ্টত সুবিধা হয় এইটো দিলে আৰু এই ড্ৰেছটোৰ অৰিজিনেল প্ৰাইচ আছিলে ৰুপিজ 1849 আৰু মই অনলি 454 মিণ্ট্ৰাৰ পৰা পাইছো চ' আপোনালোকে দেখিব পাৰে কিমান বেছি এফৰ্ডেবল আৰু আমাৰ ডেইজত পিন্ধিবৰ কাৰণে খুব এটা ধুনীয়া ফ্ৰক দেন এতিয়া মই দেখাব লৈছো মোৰ ছেকেণ্ড পাৰ্চেলটো আৰু তাতে আছে এটা খুব ধুনীয়া ড্ৰেছ এইটো ট্ৰাউজাৰ আৰু এইটো কুৰ্তি হয় কটনৰ আপোনালোকে হয়তো কালাৰ কম্বিনেশ্যনটো দেখি খুব ধুনীয়া দেখিছে গম পাই গৈছে কেনেকুৱা হয় চ' মই প্ৰথমতে দেখাওঁ কুৰ্তিটো কুৰ্তিটো এটা খুব ধুনীয়া কটনৰ কুৰ্তি চামাৰ ডেইজৰ কাৰণে একদম পাৰ্ফেক্ট এইটো 3x4 শ্লিভৰ হয় আপোনালোকে দেখিছে আৰু এইটো অলপমান এল চাইজত অৰ্ডাৰ দিছিলোঁ মোৰ কাৰণে শ্লাইট ডাঙৰ হৈছে বাট আই থিংক কটনৰ কাপোৰবিলাক এবাৰ ধুই দিয়াৰ পাছত টাইট হৈ যায় মোৰ ফিটিং হৈ যাব লাগে আৰু নেকটো দেখিছে এটা খুব ধুনীয়া ভি টাইপ নেক দি আছে আৰু চিম্পল হয় ডিজাইনটো আৰু প্ৰিণ্টটো চাব পাৰে বহুত ধুনীয়া এটা অলপমান ব্লু এটা ফেডেড কালাৰ আছে এটা নেভি ব্লু হোৱাইট আৰু লাইট স্কাই ব্লুৰ মানে মিক্সাৰ হয় আৰু ট্ৰাউজাৰটো কটনৰ এটা কমফৰ্টেবল পেণ্ট হয় মই আপোনালোকক দেখাই দিছোঁ এটা নেভি ব্লু পেণ্ট আপোনালোকে ইয়াৰ লগত পাইছে আৰু হোল ডে ৱেয়াৰ কৰিবৰ কাৰণে এটা পাৰ্ফেক্ট ড্ৰেছ মই আপোনালোকক ইয়াতে ট্ৰাই অন দেখাই দিছোঁ আপোনালোকে অলপ আইডিয়া লগাব পাৰিব আৰু এই ড্ৰেছটোৰ অৰিজিনেল প্ৰাইচটো হৈছে 2000 ৰুপিজ বাট মই মিণ্ট্ৰাৰ পৰা বাই কৰিছোঁ অনলি 499 আপোনালোকে চাব পাৰে কিমান টকাৰ ডিফাৰেঞ্চ হৈছে আৰু এইটো এনেকুৱা ব্ৰেণ্ডৰ হয় আপোনালোকে যদি অফলাইন কিনে বহুতেই বেছি প্ৰাইচ ল'ব এইবিলাক মানে এম আৰ পিটোৱে লয় কিন্তু মিণ্ট্ৰাত ইমান কম দামত পালোঁ আৰু মোৰ বহুত বেছি ভাল লাগিছে আৰু এইটো মই পিন্ধিবৰ কাৰণে ৱেইট কৰি আছোঁ চ' এইটো আছিল মোৰ ছেকেণ্ড প্ৰডাক্ট দেন মই আপোনালোকক দেখাওঁ মোৰ থাৰ্ড পাৰ্চেছটো আৰু এইটো মোৰ ফেভৰেট হয় কাৰণ এই বস্তুটো মই যেতিয়া অৰ্ডাৰ কৰিছোঁ মই দেখিছোঁ যে এইটো এতিয়া বহুত ট্ৰেণ্ডিঙত আছে মই আপোনালোকক দেখাওঁ কি হয় আৰু সেইটো হৈছে এযোৰ ৱেজ চেণ্ডেল আৰু এই চেণ্ডেলযোৰ আপোনালোকে গম পাই এতিয়া ট্ৰেণ্ডিঙত আছে এযোৰ টু ইঞ্চৰ এযোৰ হিল হয় আৰু মই ব্লেক কালাৰত অৰ্ডাৰ কৰিছিলোঁ বিকজ আই এম অবচেছ উইথ ব্লেক গাইজ বিভিন্ন কালাৰটো পাব আপোনালোকে হোৱাইটত পাব লেমন গ্ৰীণত আছে তো মোৰ বহুত বেছি ভাল লাগিছিলে চেণ্ডেলযোৰ আৰু বহুত বেছি ক্লাছি হয় ৱেজ হয় হিলটো আপোনালোকে চাব পাৰে খুব ধুনীয়া এটা হিল দি আছে কমফৰ্টেবল পিন্ধি কোনো ধৰণৰ ভৰিত পেইন নহয় বা তেনেকুৱা ধৰণৰ গেৰুৱাৰ বিষ এটা নুঠে যেতিয়া আমি ৱেজবিলাক পিন্ধো পৰাপক্ষত উঠা দেখা যায় বাট এইযোৰ পিন্ধিলে তেনেকুৱা ধৰণৰ একো নহয় আৰু মই বহুত বেছি ভাল পাইছোঁ এইযোৰৰ অৰিজিনেল প্ৰাইচ আছিল 2000 ৰুপিজ কাৰণ বহুত বেছি কমফৰ্টেবল হয় আৰু মেটেৰিয়েলটো বহুত ভাল আৰু মই পাইছোঁ অনলি 499 তো গাইজ আপোনালোকে চাব পাৰে মই কিমান কমত পাই গ'লো আৰু বহুত বেছি কমফৰ্টেবল হয় এতিয়া মই অপেন কৰিব লৈছো মোৰ ফৰ্থ ড্ৰেছটো আৰু সেইটো হৈছে ধুনীয়া এটা ফিট এণ্ড ফ্লেয়াৰ ড্ৰেছ আৰু এইটো টকিঅ' টকিজৰ হয় মিনি ড্ৰেছ হয় খুব ধুনীয়া আৰু প্ৰিণ্টটো ইমান ধুনীয়া ভি ব্লু কালাৰ দিছোঁ আৰু এইটো প্ৰথমতে দেখাওঁ নেক পৰ্চনটো নেকটো আছে ভি নেকত আৰু ড্ৰেছটো আৰু হাতটো হৈছে শ্লিভ লেছ আৰু খুব ধুনীয়া মানে পিন্ধিলে বহুত কিউট লাগিব আৰু চামাৰ ড্ৰেছত কেতিয়াবা শ্লিভ লেছ পিন্ধিব মন যায় ন ভিতৰত খুব ধুনীয়া কাপোৰ দিয়া আছে এইটোৰ অৰিজিনেল প্ৰাইচটো আছিল 1400
আৰু মইটো অনলি 419 ৰুপিজত পাইছো মিন্ট্ৰাৰ পৰা আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেন্ট কৰিব এতিয়া মই দেখাম মোৰ লাষ্ট প্ৰডাক্ট আৰু লাষ্ট প্ৰডাক্টটো হৈছে অফিচ প্ৰিণ্টেড কুৰ্তা বুলি কৈ চাব পাৰে বডিত খুব ধুনীয়া ডিজাইন দিয়া আছে গোল্ডেন আৰু ব্লু কম্বিনেশ্যনত আছে আৰু মোৰ বহুত বেছি পচন্দ হৈছিলে সেইকাৰণে লৈ ল'লো আপোনালোকক ওচৰৰ পৰা দেখাই দিছো প্ৰিণ্টটো আৰু হাতটো আছে 3/4 শ্লিভত আৰু নেকটো ৰাউণ্ড নেক দিয়া আছে মোৰ খুব বেছি ভাল লাগিছে আৰু এনেও নৰ্মেলি কেতিয়াবা হোৱাইট কুৰ্তা পিন্ধিবলৈ ভাল লাগে ন কাৰণ হোৱাইট কুৰ্তাটো বহুত বেছি ক্লাছি দেখায় আৰু ভাল লাগে মোৰ তেনেকুৱা প্লেইন হোৱাইট কুৰ্তা আছে কিন্তু অলপমান মানে লাইট কালাৰ এনেকে মানে লাইট প্ৰিণ্ট থকা মোৰ নাছিলে সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিলোঁ আৰু এইটো অনুপ ব্ৰেণ্ডৰ হয় আৰু এই কুৰ্তাটোৰ অৰিজিনেল প্ৰাইচটো হৈছে 1400 ৰুপিজ বাট মই অনলি 433 ৰুপিজত বাই কৰিছোঁ মিণ্ট্ৰাৰ পৰা তো মোৰ বহুত বেছি ভাল লাগিছে মই ট্ৰাই অনটো দেখাই দিছোঁ গোটেইকেইটা প্ৰডাক্টৰ আপোনালোকে হয়তো অলপ হ'লেও আইডিয়া লগাব পাৰিছে তো এইখিনি আছিলে প্ৰডাক্ট যিখিনি মই বাই কৰিছোঁ মিণ্ট্ৰাৰ পৰা আৰু সকলোখিনি প্ৰডাক্টেই কোৱালিটি প্ৰডাক্ট হয় কাৰণ আপোনালোকে জানে যে মই কোৱালিটিৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰোঁ চ' গতিকে আপোনালোকেও যাওক জল্দি জল্দি মিণ্ট্ৰা এপটো ডাউনলোড কৰক আৰু বিচাৰিব লাগিলে খুব এফৰ্ডেবল প্ৰাইচত আপোনালোকে ধুনীয়া ধুনীয়া ড্ৰেছেছ বা কাপোৰ হওক এভৰিথিং ড্ৰেছেছ হওক কুৰ্তিজ হওক এভৰিথিং আপোনালোকে মিণ্ট্ৰাৰ পৰা পাই যাব আৰু মোৰ ময়ো অৰ্ডাৰ কৰিলোঁ বহুত বেছি ভাল লাগিলে ডেছক্ৰিপশ্যনত গোটেই লিংকছ দিয়াই আছে তাৰোপৰি এটা কথা কওক আপোনালোকে যদি 2000ৰ ওপৰত বাই কৰে দেন আপোনালোকে ইউজ কৰিব পাৰে FBMYN15 কুপন কোডটো আৰু তেতিয়া পাব আপোনালোকে 15% এক্সট্ৰা ডিছকাউণ্ট তাৰোপৰি মিণ্ট্ৰাত এক্সপ্ৰেছ ডেলিভাৰীৰ অপশ্যন আছে য'ত নেকি আপোনালোকৰ ঘৰৰ ড'ৰ ষ্টেপত আপোনালোকে প্ৰডাক্টটো আপোনালোকক দি যাবহি চ' গাইজ দেট ইট ফৰ টুডেজ ভিডিঅ' আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু অলপমান হেল্পফুল হ'ল আৰু ড্ৰেছবিলাকো আপোনালোকৰ কোনটো চবতকৈ বেছি ভাল লাগিলে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব এণ্ড নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাম তেতিয়ালৈকে টেক কেয়াৰ বাই বাই এণ্ড লাভ ইউ অল